Hi friends, welcome back to our channel once again. I hope আপোনালোক ভালে আছে। সো আজিৰ ভিডিওটোত আমি MS PowerPointৰ কোৱেশ্চনটো সলভ কৰিম। সো আপোনালোকে ইয়াত যেনেকুৱা টাইপৰ কোৱেশ্চন পেপাৰ দেখি আছে ভিডিওটো, সো এনেকুৱা টাইপৰে কোৱেশ্চন পেপাৰ আপোনালোকক এক্সামত আহিব। সো এইটো MS PowerPointৰ কোৱেশ্চন হয়। ইয়াত 4টা কোৱেশ্চন পেপাৰৰ সেট আছে MS PowerPointৰ। ইয়াৰে মই এটা সলভ কৰি দিম, বাকিবিলাক আপোনালোকে একে প্ৰসেছত বাকিবিলাকো সলভ কৰিব পাৰিব। আৰু এই গোটেই 4টা কোৱেশ্চন পেপাৰৰ সেটৰ PDF লিংক আপোনালোকে ভিডিওৰ ডেসক্ৰিপশন বক্সত পাই যাব। তাৰ পৰা আপোনালোকে এই কোৱেশ্চন পেপাৰটো ডাউনলোড কৰিব পাৰিব। সো আজি মই এই নো ইন্টাৰনেটৰ যি আমাক স্লাইড ক্ৰিয়েট কৰিবলৈ দিছে, এই স্লাইডটো আজি মই আপোনালোকক ক্ৰিয়েট কৰি দেখুৱাই দিম। সো সিম্পলি আপোনালোকক ইয়াত নো ইন্টাৰনেট এটা স্লাইড ক্ৰিয়েট কৰিবলৈ কৈছে। ওপৰত হেডিং দিছে এইটো, তাৰ পিছত ইয়াত আপোনালোকক বুলেটিং পইণ্টত লিখা আছে, তাৰ পিছত তলত ফুটাৰ বিলাক এড কৰা আছে। এই গোটেইখিনি আমাক ইয়াৰ ইনষ্ট্ৰাকশন দিছে। সো ইনষ্ট্ৰাকশন হিচাপত আমি সলভ কৰিব লাগিব। ফাৰ্ষ্ট ইনষ্ট্ৰাকশনত কৈছে যে আপোনালোকে এটা ডিফল্ট সাইড এড কৰিব লাগিব, য'ত টাইটেলো থাকিব লাগিব আৰু সাব টাইটেল। তাৰপিছত ফ্ৰণ্ট সাইজ যি নো ইন্টাৰনেট লিখিছে এইটো 54 পইণ্টত হ'ব লাগিব, এলগেৰিয়ানত লিখিব লাগিব টাইটেলটো। তাৰপিছত সাব টাইটেলবিলাক আপোনালোকে 28, ফ্ৰণ্ট সাইজ 28 হ'ব, চেঞ্চুৰী আখৰ ষ্টাইল চেঞ্চুৰী হ'ব। তাৰপিছত আপোনালোকৰ যি নেক্সট আছে সাইজ অফ দি ফ্ৰণ্ট শুড বি 24 এণ্ড দি আপোনালোকৰ যি মানে ষ্টাইলটো হ'ব আখৰ ষ্টাইল চেঞ্চুৰীত হ'ব। তাৰপিছত আপোনালোকৰ নেক্সট ইয়াত কৈছে যে য'ত বোল্ড ইটালিক্স বা আণ্ডাৰলাইন বুলেটিং পইণ্ট য'ত আছে এই গোটেইখিনি কৰিব লাগিব। তাৰপিছত ফুটাৰ এড কৰি ৰোল নম্বৰ লিখিব লাগিব, নেম লিখিব লাগিব। তাৰপিছত এইটোৰ আপোনালোক ফুটাৰৰ সাইজ হ'ব 14 আৰু আখৰ ষ্টাইল হ'ব এজেঞ্চি FV। সো এই গোটেইখিনি কৰাৰ পিছত আপোনালোকে 7 নম্বৰ ইনষ্ট্ৰাকশনত দিছে যে আপোনালোকে এইটো ফাইলটো সেভ কৰিব লাগিব SSC। তাৰপিছত SSC ইয়াত যেনেকৈ দেখিছে এই হিচাপত আপোনালোকে লিখি আপোনালোকে ৰোল নম্বৰ লিখি আপোনালোকে এইটো সেভ কৰিব লাগিব। তাৰপিছত আপোনালোকে A4 সাইজৰ হিচাপত এইটো প্ৰিণ্ট আউট কৰিব লাগিব। আপোনালোকৰ প্লিজ ইনচিয়ৰ that your roll number and name also appearing clearly in the printout at the appropriate places। মানে আপোনালোকে যেনেকৈ ইনষ্ট্ৰাকশনত দিছে ইনষ্ট্ৰাকশন হিচাপত আপোনালোকৰ নেম ৰোল নম্বৰ এই গোটেইখিনি আপোনালোকক ক্লিয়াৰলি ভিজিবল হ'ব লাগিব। তাৰপিছত আপোনাৰ 9 নম্বৰত কৈছে যে স্লাইড কাৰেক্ট ৰোল নম্বৰ, তাৰপিছত নেম হেণ্ড ৰিটেন সিগনেচাৰ, মানে প্ৰিণ্ট আউট কৰাৰ পিছত আপোনালোকে সিগনেচাৰ কৰিব লাগিব। মানে প্ৰিণ্ট আউট যেতিয়া কৰি উলিয়াব তেতিয়া আপোনালোকে সিগনেচাৰ কৰি দিব লাগিব। তাৰপিছত হেণ্ড ৰিটেন সিগনেচাৰ এণ্ড হেণ্ড ৰিটেন ডেট, মানে সিগনেচাৰ আৰু ডেটটো আপোনালোকে লিখি ল'ব লাগিব প্ৰিণ্ট আউট কৰাৰ পিছত। সো এইটো কৈছে ইয়াত। সো এনেদৰে এই যি ইনষ্ট্ৰাকশন আছে ইনষ্ট্ৰাকশন ফলো কৰি এতিয়া আমি এইটো স্লাইডটো ক্ৰিয়েট কৰিম আৰু বাকিবিলাকো তেনেকৈ আপোনালোকে প্ৰেক্টিচ কৰি ল'ব। 4টা পেপাৰৰ সেট আছে, আপোনালোকে ভালকৈ প্ৰেক্টিচ কৰি ল'ব পাৰিব। সো বলক ভিডিওটো আৰম্ভ কৰোঁ। এতিয়া আমি পাৱাৰ পইণ্টটো অপেন কৰি লৈছোঁ। ক্লিক টু এড টাইটেলত আমি টাইটেলটো দিব লাগিব নো ইণ্টাৰনেট বুলি। সো চিম্পলি নো ইণ্টাৰনেট টাইটেল দিলোঁ আৰু গোটেই যি টাইটেল লিখিলোঁ তাক ছিলেক্ট কৰি আখৰ ষ্টাইলটো এলগেৰিয়ান আৰু আখৰ সাইজ 54 কৰি দিলোঁ। তাৰপিছত আমি এই চেলটো ওপৰলৈ লৈ গ'লোঁ। তাৰপিছত এইটো কৰাৰ পিছত আমি আকৌ এই গোটেই আখৰটো ছিলেক্ট কৰি মানে ৱৰ্ডটো ছিলেক্ট কৰাৰ পিছত আমি আণ্ডাৰলাইন কৰি দিলোঁ আৰু বোল্ড কৰা আছে, আণ্ডাৰলাইন আৰু বোল্ড কৰা আছে। সো নো ইণ্টাৰনেট যি লিখা আছে এই দুটা ৱৰ্ডটোক আমি আণ্ডাৰলাইন কৰি ওপৰত ছেট কৰি দিলোঁ। আকৌ বোল্ডো কৰি দিম, যিহেতু আপোনালোকে কুৱেশ্যন পেপাৰটো চালে দেখা পাব তাত বোল্ডো কৰা আছে। সো দুটা কৰি দিলোঁ। তাৰপিছত এতিয়া আমি ক্লিক টু এড সাব টাইটেল, এতিয়া সাব টাইটেলটো এড কৰিব লাগিব। সো সাব টাইটেলটো আপোনালোকৰ প্ৰথমটো ট্ৰাই বুলি লিখা আছে, সো ট্ৰাইটো আমি লিখি ল'লোঁ, কিন্তু এইটো কালাৰটো যিহেতু ব্লেকত হোৱা নাই, ডাৰ্ক ব্লেকত হোৱা নাই। সো কালাৰটো আমি ব্লেক ছিলেক্ট কৰি ল'লোঁ। আকৌ আমি ট্ৰাই বুলি লিখিম যিহেতু। সো ট্ৰাই লিখাৰ পিছত ইয়াত এলাইনমেণ্টটো লেফ্ট আছে, সো লেফ্ট এলাইনমেণ্ট কৰি দিলোঁ। এইটো কৰাৰ পিছত আমি ইয়াক আকৌ ইটালিক্স কৰা আছে, মানে আখৰৰ চাইজটো যিহেতু 28 কৰা আছে, আখৰৰ চাইজটো আমি 28 কৰি দিম। তাৰপিছত আখৰৰ চাইজ 28 কৰাৰ পিছত আমি আখৰৰ ষ্টাইলটো আমাৰ চেঞ্চুৰীত কৰা আছে, সো চেঞ্চুৰী লিখি দিলোঁ। এতিয়া এইটো লিখাৰ পিছত এইটো ইটালিক্স কৰা আছে, সো ইটালিক্স কৰি দিলোঁ। আপোনালোকে কুৱেশ্যন পেপাৰ চালে গম পাই যাব। সো ফাৰ্ষ্টৰ আমাক
টাইটেলটো হৈ গ'ল আৰু ছাবটাইটেলৰ আমাৰ ট্ৰাইটো লিখি ল'লোঁ এতিয়া বুলেটিং পইণ্ট এপ্লাই কৰিব লাগিব ইয়াৰ কাৰণে আখৰৰ ষ্টাইলটো চেঞ্চুৰীয়ে আছে আৰু আখৰৰ চাইজটো 24 আছে চ' চিম্পলি আখৰৰ চাইজটো 24 কৰি ল'লোঁ আৰু বুলেটিং পইণ্টত আমি এই যি আমাৰ ৰাইট চিন আছে এই ৰাইট চিন ইউজ কৰা আছে চ' আমি ৰাইট চিনটো ইউজ কৰি ল'লোঁ এতিয়া আমাক যি লিখা আছে আমি লিখি যাব লাগিব চ' আমি লিখি যাম যেনেকৈ কুৱেশ্যন পেপাৰত আছে চ' এই হিচাপত আপোনালোকে লিখি ল'ব চ' চেকিং দি নেটৱৰ্ক কেবলছ কমা প্ৰেছ কৰি আকৌ মডাৰ্ণ এণ্ড তাৰপিছত আকৌ কমা লিখি পেলাই ইগন'ৰ কৰি দিব এই যি তলত আণ্ডাৰলাইনটো ৰেড কৰি আহিলে তাৰপিছত মডাৰ্ণ এণ্ড ৰাউটাৰ্ছ এইটো লিখাৰ পিছত আকৌ আমি এণ্টাৰ প্ৰেছ কৰি দিলে নিজে নিজে ৰাইট চিনটো আহি যাব তাৰপিছত আকৌ আপোনালোকে নেক্সট যি বুলেটিং পইণ্টত লিখা আছে এইটো লিখি ল'ব যেনেকৈ ৰিকনেক্টিং টু ৱাইফাই বুলি লিখা আছে ৰিকনেক্টিং যি লিখা আছে এইটো দুইবাৰ এণ্টাৰ প্ৰেছ কৰা আছে মানে লগে লগে নাই আৰু এবাৰ এণ্টাৰ প্ৰেছ কৰি ল'ব তাৰপিছত দুইবাৰ এণ্টাৰ প্ৰেছ কৰাৰ পিছত লিখি ল'ব তাৰপিছত নেক্সট যি আমাৰ লিখা আছে ধৰক ৰিকনেক্টিং টু ৱাইফাই লিখাৰ পিছত নেক্সট বুলেটিং পইণ্টৰ যি লিখা আছে এইটো লিখি ল'ম ৰানিং উইণ্ড'জ তাৰপিছত ৰানিং উইণ্ড'জ নেটৱৰ্ক যি লিখা আছে এইটো আমি লিখি দিম মই কুৱেশ্যন পেপাৰ যিহেতু এতিয়া চোৱা নাই স্ক্ৰীন ৰেকৰ্ড চাই অডিঅ'টো দি আছোঁ ৰানিং উইণ্ড'জ নেটৱৰ্ক ডায়েগনষ্টিক যি লিখা আছে চ' এইটো লিখি ল'লোঁ এতিয়া এইটো লিখাৰ পিছত এই চেলটোৰ চাইজটো অলপ ডাঙৰ কৰি দিম যিহেতু বেছি সৰু হৈ আহিছে চ' চেলটোৰ চাইজটো ডাঙৰ কৰি দিব তাৰপিছত আমাৰ যি বুলেটিং পইণ্টত লিখি আছিলোঁ এতিয়া আমাক বুলেটিং পইণ্টত নালাগে আমি লিখি শেষ কৰিলোঁ পইণ্টকেইটা চ' এতিয়া এইটো পইণ্টটো নালাগে চ' আকৌ আমি এই পইণ্টটোত যি বুলেটিং পইণ্টত যি ছিলেক্ট কৰিলোঁ চ' এইটো আমি আকৌ ছিলেক্ট কৰি তাত গৈ নন বা আনছিলেক্ট কৰি দিলেই হ'ল চ' চিম্পলি আমি যি ওপৰৰ বুলেটিং পইণ্টটো ছিলেক্ট হৈ আছে চ' এইটো আনছিলেক্ট কৰি দিলোঁ কৰাৰ পিছত এইটো গুচি গ'ল এতিয়া আমাৰ যি লিখা আছে এইটো লিখি গ'লেই হ'ল এতিয়া আমাৰ যি এতিয়া DNS যি লিখা আছিলে চ' এইটো আমি লিখি যাম DNS প্ৰব ফিনিছ ন' ইণ্টাৰনেট যি লিখিছে কুৱেশ্যন পেপাৰটোত চ' আমি এইটো চাই যেনেকৈ লিখা আছে তেনেকৈ লিখি যাম চ' এইটো কমপ্লিট কৰাৰ পিছত এই গোটেইটো ছিলেক্ট কৰি ল'ব আৰু এই গোটেইটো ছিলেক্ট কৰাৰ পিছত ইয়াৰ ষ্টাইলটো 24 কৰা আছিলে চ' 24 কৰি দিলোঁ আখৰৰ ষ্টাইলটো চেঞ্চুৰীতে আছে আৰু চাইজটো 24 আছিলে চ' 24 কৰি দিলোঁ এতিয়া এইটো কৰাৰ পিছত তাৰ তলত আপোনালোকক এতিয়া আকৌ এবাৰ আপোনালোকে চেক কৰি ল'ব আখৰৰ চাইজটো মিলিছেনে মিলা নাই যদি মিলা নাই তেতিয়াহ'লে আকৌ এবাৰ মিলাব পাৰিব চ' গোটেইটো ছিলেক্ট কৰাৰ পিছত আপোনালোকে আকৌ এবাৰ চেক কৰিব পাৰিব যিবিলাক আপোনালোকে বুলেটিং পইণ্টত লিখিছে চ' এইবিলাকৰ আখৰৰ চাইজটো মিলিছেনে মিলা নাই এইটো আপোনালোকে আকৌ এবাৰ চেক কৰি ল'ব চ' এনেদৰে গোটেইখিনি কৰাৰ পিছত এতিয়া আমাক তলত ফুটাৰকেইটা এড কৰিব লাগিব য'ত ডেট ৰোল নম্বৰ নেম লিখা আছে চ' এই গোটেইখিনি আমি কৰি ল'ম এতিয়া আমি যি বুলেটিং পইণ্ট ছিলেক্ট হৈ আছে আনছিলেক্ট কৰি দিলোঁ তাৰপিছত আমি ইনচাৰ্টৰ পৰা ফুটাৰ এড কৰিব লাগিব ডেট টাইম ৰোল নাম্বাৰ এই গোটেইখিনি এড কৰিম চ' ডেট এণ্ড টাইমৰ যি অপশ্যন আছে এতিয়া চিম্পলি আপোনালোকে ডেট এণ্ড টাইমত ক্লিক কৰিবলৈ ইয়াৰ পৰা আপোনালোকে ডেট মিলাব পাৰিব চ' চিম্পলি ইংলিছ ইউনাইটেড ষ্টেট যি লিখা আছে তাৰ পৰা আপোনালোকে ইংলিছ ইণ্ডিয়া কৰি ল'ব লগতে আপোনালোকে ফিক্সৰ পৰা মিলাবও পাৰিব যদি আপোনালোকে এক্সট্ৰাকৈ কিবা মিলাম বুলি ভাবে তেনেদৰে ইয়াত লিখিবও পাৰিব এনেদৰে ছেপ্টেম্বৰ 20 2020 এনেকৈ লিখিব পাৰিব জাষ্ট দেখাই দিছোঁ আপোনালোকক চ' এইটো কৰাৰ পিছত আপোনালোকৰ ফুটাৰৰ যি অপশ্যন আছে ফুটাৰৰ অপশ্যনটোত ক্লিক কৰি ল'ব ক্লিক কৰাৰ পিছত এতিয়া আপোনালোকে ইয়াত ৰোল নাম্বাৰ লিখি পেলাই ৰোল নাম্বাৰটো আপোনালোকৰ যি আছে এই ৰোল নাম্বাৰটো লিখি ল'ব যেনেকৈ ইনষ্ট্ৰাকশ্যনত দিয়া আছে চ' এই হিচাপত ৰোল নাম্বাৰটো লিখি ল'ব তাৰপিছত আমি এপ্লাই টু অলত ক্লিক কৰি দিম ৰোল নাম্বাৰ লিখাৰ পিছত আমি এপ্লাই টু অলত ক্লিক কৰি দিম এপ্লাই কৰিব নালাগে চ' এপ্লাই টু অলত ক্লিক কৰি দিলোঁ ক্লিক কৰাৰ লগে লগে ইয়াত আমাৰ ডেট আহি গৈছে আৰু ৰোল নাম্বাৰ আহি গৈছে চ' ইয়াত ৰোল নাম্বাৰটো আমাৰ মিলাই দিছোঁ আমি ইয়াৰ পৰা আকৌ আপোনালোকে টাইপো কৰিব পাৰিব যদি মিলা নাই তেতিয়াহ'লে মিলাই দিব পাৰিব এতিয়া এই ফুটাৰবিলাকৰ আখৰৰ চাইজো 14 পইণ্টত কৰিবলৈ কৈছে আৰু আখৰৰ ষ্টাইলটো এজেঞ্চি FBত কৰিবলৈ কৈছে চ' আমি আখৰৰ ষ্টাইলটো এজেঞ্চি FB কৰি ল'ম তাৰপিছত আখৰৰ চাইজটো 14 ছিলেক্ট কৰি এণ্টাৰ প্ৰেছ কৰি দিব এনেদৰে আপোনালোকে এই ফুটাটো মিলাই দিব পাৰিব আৰু আখৰৰ চাইজটো ব্লেক কৰি ল'ব
তেনেদৰে নেক্সট ফুটাৰটো আমি ছিলেক্ট কৰি ল'ম এইটো ছিলেক্ট কৰাৰ পিছত এইটো আখৰৰ ষ্টাইল এজেঞ্চি এফ বি কৰিব লাগিব চ' চিম্পলি এজেঞ্চি এফ বি কৰি ল'ব এইটো বোল্ড কৰিব নালাগে ফুটাৰবিলাক মই মিষ্টেকত বোল্ডত ক্লিক কৰি দিছোঁ বোল্ড কৰিব নালাগে আপোনালোকে এই আখৰৰ যি ফ্ৰণ্টটো বোল্ড কৰিব নালাগে চ' বোল্ড নকৰিব আপোনালোকে মই এইটো যি আমাৰ ডেটটো দিছে এই ডেটটো মই বোল্ড কৰি দিলোঁ বোল্ড কৰিব নালাগে চ' বোল্ডটো আঁতৰাই দিব যদি বোল্ড কৰা আছে তেতিয়াহ'লে আপোনালোকে বোল্ডটো আঁতৰাই দিব চ' মই বোল্ডটো আনছেলেক্ট কৰি দিলোঁ এতিয়া এইটো কৰাৰ পিছত এতিয়া এই ফুটাৰটো কপি কৰি আকৌ পেষ্ট কৰি ল'ম যিহেতু আমাক নেমো লিখিব লাগিব চ' চিম্পলি এই ফুটাৰৰ বক্স আমি কপি যি কৰিলোঁ এই কপি কৰা বক্সটো ইয়াত লৈ থৈ দিলোঁ ইয়াত থোৱাৰ পিছত আপোনালোকে এতিয়া মিলাই ল'ব যিহেতু বাকীবিলাকৰ লগত মিলাকৈ ৰাখি ল'ব চ' ইয়াত আপোনালোকে এতিয়া নেম লিখিব লাগিব চিম্পলি নেম বুলি লিখি পেলাই আপোনালোকে নেম লিখি দিলেই হ'ল যি আপোনালোকৰ নেম হয় নেম লিখি দিব এনেদৰে আপোনালোকে ফুটাৰটো এড কৰিব পাৰিব ইমান কৰাৰ পিছত আপোনালোকৰ গোটেই যি শ্লাইডটো আছিলে এই শ্লাইডটো কমপ্লিট হৈ গ'ল আৰু যদি আপোনালোকে এনিমেশ্যন দিবলৈ কোৱা থাকে তেতিয়াহ'লে আপোনালোকে এনিমেশ্যনৰ পৰা এনিমেশ্যনটো দিব পাৰিব চ' এনেদৰে এনিমেশ্যনৰ পৰাও এনিমেশ্যন দিব পাৰিব যদি ইনষ্ট্ৰাকশ্যনত এনিমেশ্যন দিবলৈ কয় তেতিয়াহ'লে এনিমেশ্যন দিব পাৰিব যদি বেকগ্ৰাউণ্ডত কিবা ধৰক কালাৰটো দিয়া থাকে তেতিয়াহ'লে আপোনালোকে ইয়াৰ পৰা বেকগ্ৰাউণ্ড কালাৰ কৰিব পাৰিব বেকগ্ৰাউণ্ড ষ্টাইল চ' এনেদৰে আপোনালোকে এই শ্লাইডবিলাক ক্ৰিয়েট কৰিব পাৰিব আৰু আপোনালোকে প্ৰিভিউৰ পৰা যদি চেক কৰিম বুলি ভাবে তেতিয়াহ'লে ইয়াৰ পৰা আপোনালোকে এই শ্লাইডটো চেক কৰিব পাৰিব কেনেকুৱা হৈছে এনেদৰে আপোনালোকে গোটেই শ্লাইডখিনি কমপ্লিটকৈ ছল্ভ কৰিব পাৰিব আই হোপ আপোনালোকে বুজি পালে চ' কুৱেশ্যন পেপাৰৰ লিংক ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত থাকিব তাৰ পৰা আপোনালোকে ডাউনলোড কৰি প্ৰেক্টিছ কৰি ল'ব ইয়াত আপোনালোকে ছেভো কৰিব লাগিছিলে চ' ছেভ কৰাও মই পাহৰি গ'লোঁ স্ক্ৰীন ৰেকৰ্ড কৰোঁতে চ' চিম্পলি আপোনালোকে ছেভ কৰি ল'ব যেনেকৈ ছেভ কৰিবলৈ গৈছে চ' এই হিচাপত তাত এক্সাম্পল দিয়াই আছে কুৱেশ্যন পেপাৰত এই হিচাপত ছেভ কৰি ল'ব